আমার জীবনলে ইমান সুখ আহাই নাই তে বহুত কনভাইছে রঘুপতিও হ্যালো এভরিওয়ান সকলকে বিনি ভ্লগসৰ অন্য এটা নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো খুব ধুনিয়া বতৰ খুব ধুনিয়া পৰিবেশ শান্ত হৈ আছে একদম পুৰা ধুনিয়া পৰিবেশ সব বতাহত কেনেকৈ নিমগছ ধৰিছে কি ধুনিয়া বতাহ বৰষুণ কিন্তু আমাৰ মনবোৰহে ভাল নহয় ইমান ধুনীয়া বতাহ ইমান ধুনীয়া বতৰ পৃথিৱীয়ে ইমান শান্তি দিছে মানুহক কিন্তু আমাৰ জীৱনতহে শান্তিবোৰ হেৰাই গ'ল আপোনালোকক বাৰে বাৰে এইবোৰ কথা কৈ থাকিবলৈ নিজৰে ভাল নালাগা হৈছে কিন্তু মানে যিহেতুকে চেনেল এটা খুলিছোঁ জীৱনৰ কিছুমান মুহূৰ্ত শ্বেয়াৰ কৰিবৰ কাৰণে ডেইলি ব্লগ হিচাপে শ্বেয়াৰ কৰোঁ আৰু বহুতে কৈ থাকে ডেইলি ভিডিঅ' দিবা ডেইলি ভিডিঅ' দিবা কিন্তু ডেইলি ভিডিঅ' দিব পৰাকৈ আমাৰ জীৱনলৈ ইমান সুখ অহাই নাই আৰু আপোনালোকে চাগে ভাবিছে প্ৰত্যেকেই এতিয়ালৈকে ৰঘুপতিৰ চিনেমা চালে ৰঘুপতিখনৰ বিষয়ে ৰিভিউ দিলে কেনেকুৱা হৈছে কেনেকুৱা কি হৈছে সকলোবোৰ দিলে আপোনালোকে বহুতে গম পায়েই আছে কিন্তু আমি বা মই কিয় দিব পৰা নাই এতিয়ালৈকে বহুত কনভাইছে ৰঘুপতিও আচলতে বহুত কনভাইছে ৰঘুপতিও আচলতে ৰঘুপতি চাম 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 চামকৈ আমাৰ সপোন পূৰণেই হোৱা নাই ইটোৰ পিছত সিটোৰ পিছত ইটোৰ পিছত আপোনালোকে যিসকলে কণ্টিনিউ কৰি আছে তেওঁলোকেতো গম পায়েই আমাৰ জীৱনত কি চলি আছে কিন্তু ধুমুহাই কাল ধুমুহাই মানে আকৌ লগ এৰা মানে লগেই নেৰা হৈছে আকৌ লগ ধৰিছে যোৱাকালি ৰাতিপুৱাই মা ভৰিত দুখ পালে কামপুৰৰ মায়ে আবেলিলৈ আমাৰ এওঁৰ এটা এক্সিডেণ্ট হ'ল স্কুটিৰ পৰা লুটি খাই পৰিলে জীৱনটো বৰ মানে বৰ জটিল হৈ গৈছে আমাৰ কাৰণে আৰু আপোনালোকে জনাবচোন কিহৰ কাৰণে এইবোৰ হৈ আছে ন মানে আমাৰ ৰাস্তাই নোহোৱা হৈছে মানে চকু দাঙি চকু মেলি মূৰ দাঙি মানে মূৰ তুলি চাবলৈ হাঁহিবলৈ অকণমান মানে একো নোহোৱাই হৈছে আমাৰ জীৱনত এয়া এইখিনি থেতেলা খাইছে এইটো হাতৰ গোটেই এয়া ছাল এৰি গৈছে এইফালে দুখ থাকিল বুলি জানো নোখোৱাকৈ থাকিলে হ'ব ৰাতিপুৱা ধুনীয়াকৈ বনালোঁ এওঁক দি পঠিয়ালোঁ খুৱাই বৈ পঠিয়ালোঁ আৰু জলে এতিয়া বাঢ়ি লওঁ দেৰি হ'ল অকণমান আজি খাবলৈ লওঁতে লওঁতে এনেই সন্ধিয়াৰ চাহকাপ খাবলৈ লৈছোঁ আৰু চাহৰ লগত চাওকচোন কি সজাই লৈছোঁ আমাৰ মেৰিগ'ল্ড বিস্কুট আৰু লগতে মই কুৰকুৰি পপকৰ্ণটো খাই পেলাই মই ভাল পাওঁ আৰু চাহৰ লগত খাই ভাল লাগে আৰু আপোনালোকেও খাই নাখায় জনাবচোন দেই আৰু এইফালে চব্জিও লৈ আহিছে চব্জি একেবাৰে নাছিলে ঘৰত আৰু বহুত বৰষুণ যিহেতুকে ময়ো যাব পৰা নাছিলোঁ ওলাই আৰু এখেতে বেলেগৰ হোটেল আনিছে যিহেতুকে মই বজাৰ কৰিব পৰা নাই এইখিনি লৈ আহিছে পটকল ভাতকেৰেলা আৰু আদা নাছিলে আদাও আনিছে লগতে আজি মই কিবা এটা ৰেচিপি বনাবলৈ লৈম আপোনালোকে চাবচোন কি বনাওঁ আৰু লগতে জলকীয়াও আনিছোঁ দেই জলকীয়াও নাছিলে এইফালে উলিয়ালোঁ জিকা আৰু ভাতকেৰেলা ভাবিছোঁ নতুনকৈ কিবা এটা বনাওঁ আৰু একেসোপা বস্তু কেনো কিমান খাই থাকিম আৰু সেইকাৰণে আমনিও লাগে দিয়কচোন এতিয়া বাৰিষা দিনত বেলেগ খাদ্য নাইয়েই সেইকাৰণে ভাতকেৰেলা কাটি ল'লোঁ ধুনীয়াকৈ ধুই মেলি ল'লোঁ আৰু মাজে মাজে এনেকৈ ফালি লৈছোঁ আৰু এইখিনি ধুনীয়াকৈ গোটাই গোটাই মই ইয়াতে বইল কৰিম অকণমান নিমখো দিম দেই পানী অকলে কাৰণ কিয় ফালি লৈছোঁ কিয় মাজে মাজে নিমখটো যাতে সোমাই যায় ভিতৰৰ ফালে সেইকাৰণে পানী লৈ পেলাই বইল কৰি লৈছোঁ লগতে এইফালে আদা নহৰু অকণমান লৈছোঁ জলকীয়া এটা লৈছোঁ আৰু আপোনালোকে ইয়াতে ইচ্ছা কৰিলে আলুও বইল কৰি পিটিকি ল'ব পাৰে আৰু বইল কৰি হৈ গ'ল এইখিনি আদা নহৰুখিনিও মই পেষ্ট কৰি ল'লোঁ পিঁয়াজখিনিও কালি কাটি ল'লোঁ আৰু জলকীয়াও কাটি ল'লোঁ ধুনীয়াকৈ আৰু এই ভাতকেৰেলাকেইটা মাজেৰে ফুটা কৰি মাজৰ যিখিনি গুটি আছে গোটেইখিনি উলিয়াই এক্সট্ৰা কৰি ল'ম দুইটা ভাতকেৰেলাৰে আৰু গোটেইখিনি এক্সট্ৰা কৰি ল'লোঁ যিহেতুকে গোটেইখিনি বইল হৈয়ে গৈছে ইয়াত আৰু বেলেগ কাম নাই নিমখো দিয়ে লৈছিলোঁ ইয়াতে কেৰাহীত অকণমান তেল দি ল'লোঁ আৰু তেলখিনি অকণমান গৰম হোৱাৰ লগে লগেই এই যোনখিনি মই পেষ্ট আদা নহৰু বনালোঁ লগতে ভাতকেৰেলা যোনখিনি গুটিও ওলাইছে সেইখিনি একেলগে ধুনীয়াকৈ ইয়াতে মিক্স কৰি ভাজি ল'ম ইয়াতে এখন হালধি দিছোঁ পিঁয়াজখিনিৰ লগতে হালধি আৰু অকণমান নিমখো দিম নিমখ বহুত বেছি নিদিওঁ কাৰণ ভাতকেৰেলাটো বইল কৰোঁতে মই নিমখ দিছিলোঁ সেইকাৰণে অকণমানেই দিছোঁ লগতে ইয়াতে আদা নহৰু জলকীয়া আৰু ভাতকেৰেলা গুটিখিনি গোটেইখিনি একেলগে দি দিছোঁ ভাজিছোঁ আৰু ইয়াতে আলু পিটিকাও আপোনালোকে দিব পাৰে মই আলু পিটিকা দিয়া নাই আমাৰ মন নাই খাবলৈ আজি আলু পিটিকা একেলগে ভাজিব পাৰে আৰু লগতে এইখিনি আমাৰ হৈ গ'ল আৰু এইখিনিয়ে গোটেইখিনি ভাতকেৰেলাখিনিৰ ভিতৰত ধুনীয়াকৈ অকণ অকণকৈ সুমুৱাই দিম আৰু এইখিনি সুমুৱাই দিয়াৰ পিছতে যিহেতুকে বইল হৈয়ে আছে অকণমান ইলুটি সিলুটি কৰি মই ফ্ৰাই কৰিম বহুত বেছি তেল আমি ব্যৱহাৰ নকৰোঁৱে জানেই আপোনালোকে আৰু আমাৰ ভাতকেৰেলা ৰেচিপি ৰেডি হৈ গ'ল ধুনীয়াকৈ খাওঁ খাওঁ লাগিছেনে একদম আলু চপৰ নিচিনা লাগিছে হয়নে আৰু লগতে এইফালে মই অকণমান জিকাৰ টুকটুকীয়া জোলো বনাইছোঁ ভাতকেইটা খাবৰ কাৰণে হয়তো এইটো বহুতে খাবও পাৰে
মই আজি ফার্স্ট টাইম খাইছো, ফার্স্ট টাইম বনাইছো। মই আর দেখাও নাই বাৰু, মই চোৱা নাই, হয়তো থাকিব পাৰে এনেকুৱা ভিডিও। কিন্তু মানে মই আজি ভাবি আছিলোঁ ভাতকেৰেলা একদম সদায় সদায় ভাজি কিমান খাম, সেইকাৰণে আজি এইটো ষ্টাইলত বনাই চাইছোঁ আৰু মোৰ বহুত ভাল লাগিছে খাই। যিসকলে ভাতকেৰেলা বেয়া পায় মই ইমান ভাল নাপাওঁ, সেইকাৰণে আজি এনেকৈ বনাই চালোঁ। আজি কিন্তু ভাল লাগিছে খাই, গতিকে এইটো ষ্টাইলত খাব ভাতকেৰেলা বেয়া পাবিলাকে নিশ্চয় ভাল পাব। হেল্ল' এভৰিওৱান, গুড মৰ্নিং। আৰু যোৱাকালি ভিডিঅ'টো শেষ কৰা নহ'লে আৰু আজি ৰাতিপুৱা একদম ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, মানে শেষ কৰিব লৈছোঁ, ষ্টাৰ্ট কৰা নাই। আৰু আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে। আজি ৰাতিপুৱা খানাত বনাবলৈ লৈ আছোঁ পটলৰ চব্জি। পটলৰ চব্জি আপোনালোকে খায় নে নাখায়, বনায় নে নবনায় জনাবচোন দেই। যদি কেতিয়াবালৈ ৰেচিপিটো বিচাৰে মই বনোৱা ষ্টাইলত, মই দিবলৈ চেষ্টা কৰিম। যদি বিচাৰে কমেণ্ট কৰি জনাব, এইফালে ৰান্ধি আছোঁ। গতিকে ঠিক আছে, ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নাপাহৰিব। আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।